Namaskar, welcome to Ikaksa. Moramor satrasati hokol, moi tumalukor, bonjichar. Aji ami alochona koribo bisarisu, novom shrenir, somaj bigyan paithyopothir, rajniti bigyan bibhagor, ditiyoto path. E pathti hol, sorkaror prokar ba shreni bibhag. E pathtir tritiyo totha ekebare ontim onkhoto aji moi tumalukoloi agborham. Iyar agot ঠিক হেহতীয়া অংশত আমি আগবঢ়াইছিলো ৰাষ্ট্ৰপতীয় চৰকাৰ কি হয় ৰাষ্ট্ৰপতীয় চৰকাৰৰ গুণসমূহ আৰু দুখসমূহ কেনে ধৰণৰ আজি এই অংশটিত আমি কথা পাতিম এক কেন্দ্ৰীয় চৰকাৰ কি হয় যুক্তৰাষ্ট্ৰীয় চৰকাৰ কি হয় এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ গুণসমূহ কেনে ধৰণৰ বা দুখসমূহ কেনে ধৰণৰ আহা আমি পাঠলৈ আগবাঢ়িছো সো আমি যদি চাও এক কেন্দ্ৰীয় আৰু যুক্তৰাষ্ট্ৰীয় চৰকাৰ এই দুই ধৰণৰ চৰকাৰ আমি শ্ৰেণী বিভাজন তেতিয়াই কৰিব পাৰিম যদি সেই শ্ৰেণী বিভাজনৰ কাৰণে আমি ৰাজ্যৰ ক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰি যদি ক্ষমতা কেন্দ্ৰীভূত হৈ থাকে অথবা ক্ষমতাক বিতৰণ কৰি থোৱা থাকে তেতিয়া হলে ক্ষমতাৰ কেন্দ্ৰীকৰণ বা বিতৰণৰ ওপৰত ভিত্তি কৰি আমি চৰকাৰক দুই ধৰণত ভাগ কৰিব পাৰো এটা ধৰণ হৈছে এক কেন্দ্ৰীয় চৰকাৰ আৰু দ্বিতীয়টো ধৰণ হৈছে যুক্তৰাষ্ট্ৰীয় চৰকাৰ গতিকে নিশ্চয় তোমালোকে গম পালা চৰকাৰক এক কেন্দ্ৰীয় চৰকাৰ বা যুক্তৰাষ্ট্ৰীয় চৰকাৰ বুলি আমি তেতিয়াই অভিহিত কৰিব পাৰিম যদি আমি সেই ৰাজ্যৰ ক্ষমতাৰ ফালে লক্ষ্য কৰোঁ যদি ক্ষমতা কেন্দ্ৰীভূত হৈ থাকে তেতিয়াহ'লে সেই ধৰণৰ চৰকাৰক ক'ব এক কেন্দ্ৰীয় চৰকাৰ আৰু যদি ক্ষমতা বিকেন্দ্ৰীকৰণ কৰি থোৱা থাকে অৰ্থাৎ ভাগ ভাগ কৰি থোৱা থাকে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত তেতিয়াহ'লে তেনেধৰণৰ চৰকাৰক কোৱা হ'ব যুক্তৰাষ্ট্ৰীয় চৰকাৰ এক কেন্দ্ৰীয় চৰকাৰৰ কথা আমি ক'ব পাৰোঁ যিখন চৰকাৰ ৰাইজৰ ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ হাতত ন্যস্ত থাকে অৰ্থাৎ সেই শাসনৰ বাঘ জৰীডাল কেৱল কেন্দ্ৰৰ পৰাহে পৰিচালিত হয় ইয়াত থকা অংগৰাজ্যসমূহৰ কোনো নিৰ্দিষ্ট কাৰ্যপন্থা নাথাকে ক্ষমতাৰ ক্ষেত্ৰত তেওঁলোকে কেৱল কেন্দ্ৰীয় চৰকাৰক আলম কৰিয়ে চলিব লগা হয় গতিকে তেনেধৰণৰ চৰকাৰক পোনচাতে কোৱা হ'ব এইখন এখন এক কেন্দ্ৰীয় বিধৰ চৰকাৰ নিশ্চয়কৈ তোমালোকে গম পালা এতিয়া এই এক কেন্দ্ৰীয় চৰকাৰৰ শাসনৰ সুবিধাৰ বাবে কেৱল কেইটামান স্থানীয় প্ৰশাসনিক গোট গঠন কৰি দিয়া থাকে কিন্তু এই স্থানীয় প্ৰশাসনিক গোটবিলাক সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ হাতত নেতৃত্বাধীন হৈ থাকে অৰ্থাৎ সেই অংগৰাজ্যসমূহত থকা স্থানীয় প্ৰশাসনিক গোটেই কোনো এটা কাম নিজাববীয়াকৈ কৰিব নোৱাৰে অৰ্থাৎ সদায় তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ অনুমতিৰ কাৰণে ৰৈ থাকিব লগা হয় অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ অনুমতি সাপেক্ষেহে অংগৰাজ্যত থকা সেই প্ৰশাসনীয় গোটবিলাকে কাম সম্পাদন কৰিব পাৰে গতিকে আমি এক কথাত ক'ব পাৰোঁ যিখন চৰকাৰ য'ত শাসনৰ সৰ্বোচ্চ ক্ষমতা কেৱল কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে আৰু তেওঁলোকে নিজ ইচ্ছা অনুসৰি অংগৰাজ্যসমূহত শাসন পদ্ধতিটো শাসন প্ৰণালীটো সম্পূৰ্ণৰূপে পৰিচালিত কৰে ঠিক আছে আৰু এই এক কেন্দ্ৰীয় চৰকাৰৰ মুখ্যতঃ উদাহৰণ হ'ল ব্ৰিটেইন ফ্ৰান্স জাপান ইটালী নেডাৰলেণ্ড আদিৰ নিচিনা দেশ এইবোৰ দেশত এক কেন্দ্ৰীয় চৰকাৰৰ প্ৰয়োভৰ যথেষ্টখিনি বেছি এতিয়া আমি আহিছোঁ এক কেন্দ্ৰীয় চৰকাৰৰ বৈশিষ্ট্যসমূহ কেনেধৰণৰ যদি বৈশিষ্ট্যৰ ফালে চাওঁ তেতিয়াহ'লে আমি মুখ্যতঃ পাঁচটামান বৈশিষ্ট্য পাব পাৰোঁ বৈশিষ্ট্যসমূহ হ'ল এক কেন্দ্ৰীয় চৰকাৰ সদায় শক্তিশালী কেন্দ্ৰীয় চৰকাৰ দ্বিতীয়টো বৈশিষ্ট্য হ'ল লিখিত অথবা অলিখিত সংবিধান এক কেন্দ্ৰীয় চৰকাৰত বিদ্যমান তৃতীয়টো বৈশিষ্ট্য হ'ল একক নাগৰিকত্ব চতুৰ্থটো বৈশিষ্ট্য হ'ল দুৰ্বল ন্যায়পালিকা আৰু একেবাৰে শেষৰটো বৈশিষ্ট্য হ'ল নমনীয় বিধৰ সংবিধান এতিয়া আহিছোঁ এটা এটাকৈ আমি সেই বৈশিষ্ট্যসমূহ আলোচনা কৰিম শক্তিশালী কেন্দ্ৰীয় চৰকাৰ শক্তিশালী কেন্দ্ৰীয় চৰকাৰ বুলি কওঁতে এক কেন্দ্ৰীয় চৰকাৰ যিহেতু কেৱল এখনেই সংবিধান থাকে আৰু এখনেই কেন্দ্ৰীয় চৰকাৰ থাকে গতিকে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত শাসনৰ সকলোখিনি সাংবিধানিক ক্ষমতা ন্যস্ত থাকে অ'কে আৰু ইয়াত কেৱল কেন্দ্ৰীয় চৰকাৰৰ স্থিতিহে আমি উমান পাব পাৰোঁ অৰ্থাৎ এক কেন্দ্ৰীয় চৰকাৰত সকলো শাসনৰ সাংবিধানিক ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ হাতত ন্যস্ত থাকে আৰু এই চৰকাৰত কেৱল কেন্দ্ৰীয় চৰকাৰৰ স্থিতি হে আমি উমান পাব পাৰোঁ ৰাজ্যসমূহৰ স্থিতি এই ক্ষেত্ৰত সদায় দুৰ্বল গতিকে শক্তিশালী কেন্দ্ৰীয় চৰকাৰ থকা চৰকাৰী ব্যৱস্থাটোক আমি এক কেন্দ্ৰীয় চৰকাৰ বুলি ক'ব পাৰোঁ আৰু এক কেন্দ্ৰীয় চৰকাৰক কোৱা হয় শক্তিশালী
কেন্দ্রীয় সরকার। দ্বিতীয়টলে আহিছো, এক কেন্দ্রীয় সরকার প্রধানত লিখিত বা অলিখিত দুই ধরনের সংবিধান থাকিব পারে। সংবিধান বলি কোথায় তোমালকে নিশ্চয়কে গম পাইছা, সংবিধান হৈছে এখন রিটার্ন ডকুমেন্ট, ওকে, যত প্রত্যেকটা কথাৰে আইন কানুনবোৰ খুব ধুনিয়াকে লিপিবদ্ধ কৰি থোৱা থাকে। গতিকে এই ক্ষেত্রত এক কেন্দ্রীয় সরকারত দুই ধরনের সংবিধান থাকিব পাৰে, এখন হব পাৰে লিখিত সংবিধান, আনফালে যদি লিখিত সংবিধান নহয় তেতিয়াহলে সেইখন দেশত অলিখিত সংবিধানৰ দ্বাৰাও তাৰ কাৰ্যপন্থাবিলাক চলাই নিব পৰা বিধৰ হয়। গতিকে লিখিত সংবিধান থকা উদাহরণ হল নেদারল্যান্ড, ইয়াত লিখিত সংবিধানৰ প্ৰয়োগ দেখা যায়। আনহাতে ইংলেণ্ডৰ ফালে যদি চাও, ইংলেণ্ডত কেৱল মুখৰ কথাই হৈছে তাত আইন, গতিকে ইয়াত অলিখিত সংবিধান বিদ্যমান। দ্বিতীয়টো বৈশিষ্ট্য নিশ্চয়কৈ তোমালোকে বুজি পালা। এতিয়া আহিছোঁ আমি তৃতীয়টো বৈশিষ্ট্যলৈ। এক কেন্দ্ৰীয় চৰকাৰত সদায় একক নাগৰিকত্ব থাকে। যদি আমি যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ ফালে চাওঁ তেতিয়াহ'লে যুক্তৰাষ্ট্ৰীয় চৰকাৰ দ্বৈত নাগৰিকত্ব থাকে, অৰ্থাৎ এজন নাগৰিকে কেন্দ্ৰীয় চৰকাৰৰ নাগৰিক হ'ব পাৰে, আনহাতে তেওঁ অংগৰাজ্যসমূহৰ নিজৰ ৰাষ্ট্ৰৰ বাদ কৰি তেওঁ ৰাজ্যসমূহৰো নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে। গতিকে এক কেন্দ্ৰীয় চৰকাৰত কেৱল একক নাগৰিকত্বৰ প্ৰয়োগ দেখা যায়, ই যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ দৰে দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা এক কেন্দ্ৰীয় চৰকাৰত নাই। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে তৃতীয়টো বৈশিষ্ট্য খুব ধুনীয়াকৈ বুজি পালা। এক কেন্দ্ৰীয় চৰকাৰ প্ৰধানত ইয়াত একক নাগৰিকত্বৰ প্ৰয়োগ দেখা যায়। ইয়াৰ পৰৱৰ্তীটো বৈশিষ্ট্যলৈ আহিছোঁ, এক কেন্দ্ৰীয় চৰকাৰত সাধাৰণতে দুৰ্বল ন্যায়পালিকাৰ ব্যৱস্থা থকা দেখা যায়। অৰ্থাৎ এক কেন্দ্ৰীয় চৰকাৰত বিধায়িনী দল, অৰ্থাৎ আইনসভাই প্ৰণয়ন কৰা আইন সমগ্ৰ ৰাষ্ট্ৰ বা ইয়াৰ অংগৰাজ্যসমূহৰ শাসন পদ্ধতিটো, শাসন প্ৰণালীটো আইনসভাই প্ৰণয়ন কৰা আইনৰ দ্বাৰা পৰিচালিত হোৱা দেখা যায়। এই ক্ষেত্ৰত চৰকাৰৰ যি তিনিটা অংগ, কাৰ্যপালিকা, বিধানমণ্ডল আৰু ন্যায়পালিকা, এই তিনিটা অংগৰ ন্যায়পালিকাই যদিও কোনোবা আইনক লৈ সন্তুষ্ট নহয় বা সেই আইনখনক লৈ পুনৰীক্ষণ কৰিব বিচাৰিছে বা অসাংবিধানিক বুলি ঘোষণা কৰিব বিচাৰিছে, কিন্তু সেই ন্যায়পালিকাই আইনসভাই প্ৰণয়ন কৰা আইনক কেতিয়াও পুনৰীক্ষণ কৰিব নোৱাৰে, নাইবা তেওঁলোকে অসাংবিধানিক বুলি ঘোষণা কৰিব নোৱাৰে। গতিকে এই ক্ষেত্ৰত আমি দেখা পাওঁ এক কেন্দ্ৰীয় চৰকাৰত ন্যায়পালিকাৰ ভূমিকা যথেষ্টখিনি সীমিত। পঞ্চমটো বৈশিষ্ট্য হ'ল এক কেন্দ্ৰীয় চৰকাৰৰ সংবিধানখন নমনীয় প্ৰকৃতিৰ। এই নমনীয় প্ৰকৃতিৰ বুলি এইটো কাৰণতে কোৱা হৈছে, যদি কেন্দ্ৰীয় চৰকাৰৰ কোনোবাটো আইন বা কোনোবাটো দফা মনোগ্ৰাহী হোৱা নাই চৰকাৰ পৰিচালনাৰ ক্ষেত্ৰত, গতিকে তেওঁলোকৰ নিজাববীয়া সুবিধাৰ্থে গোটেই সংবিধানখনকে সংশোধন কৰি ল'ব পাৰে। অৰ্থাৎ সংবিধান সংশোধন প্ৰক্ৰিয়াটো যথেষ্ট সহজ। এই ক্ষেত্ৰত এক কেন্দ্ৰীয় চৰকাৰৰ সংবিধানখনক নমনীয় প্ৰকৃতিৰ বুলি ধৰি লোৱা হয়। গতিকে ই এটা প্ৰধান বৈশিষ্ট্য এক কেন্দ্ৰীয় চৰকাৰৰ, যে এক কেন্দ্ৰীয় চৰকাৰৰ সংবিধানখন নমনীয় প্ৰকৃতিৰ। নমনীয় বোলে তোমালোকে নিশ্চয়কৈ বুজি পালা, নমনীয় মানে হৈছে খুব সহজতে সংশোধন কৰিব পাৰি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইমান পৰে মই তোমালোকক এক কেন্দ্ৰীয় চৰকাৰৰ বৈশিষ্ট্যসমূহৰ ওপৰত আলোচনা কৰিলোঁ। এতিয়া আহাচোন চাওঁ এক কেন্দ্ৰীয় চৰকাৰৰ গুণসমূহ কেনেধৰণৰ। প্ৰথমটো গুণ হিচাপত যদি আমি ক'ব পাৰোঁ তেতিয়াহ'লে এইটো কথা আহিব, এক কেন্দ্ৰীয় চৰকাৰক গোটেই ৰাষ্ট্ৰতে বা সমগ্ৰ ৰাজ্যতে যিবোৰ অংগৰাজ্য থাকে এই অংগৰাজ্যসমূহতে একেধৰণৰ আইন প্ৰযোজ্য কৰা থাকে। যিহেতু ইয়াত আমি পালোঁ ইতিমধ্যে এখনেই সংবিধান থাকে আৰু এই সংবিধানৰ সপক্ষে প্ৰত্যেকখন ৰাজ্যই শাসন প্ৰণালীবিলাক, শাসন পদ্ধতিবিলাক পৰিচালিত কৰে, গতিকে ইয়াত একেধৰণৰ আইন প্ৰয়োগ কৰা দেখা যায়, যাৰ ফলত শাসনৰ ক্ষেত্ৰত সৃষ্টি হোৱা যিকোনো জটিলতা লাঘৱ কৰিব পাৰি। অৰ্থাৎ এক কেন্দ্ৰীয় চৰকাৰত সমগ্ৰ ৰাজ্যতে একেধৰণৰ আইন প্ৰয়োগ কৰে, যাৰ ফলত কোনো এটা জটিলতা নোহোৱাকৈ ফলপ্ৰসূ আৰু শক্তিশালী প্ৰশাসন যন্ত্ৰক থিয় কৰাব পাৰি। প্ৰথমটো গুণ তোমালোকে নিশ্চয়কৈ গম পালা। দ্বিতীয়টো গুণলৈ আহিছোঁ, এই চৰকাৰত যিকোনো ত্ৰুটিৰ বাবে কেন্দ্ৰীয় চৰকাৰ সম্পূৰ্ণৰূপে দায়বদ্ধ, যদিও প্ৰশাসনিক ক্ষেত্ৰত সুবিধা হোৱাকৈ স্থানীয় কিছুমান গোট বা একক বা সংহতিক প্ৰশাসন যন্ত্ৰৰ কিছু অংশ দি থোৱা থাকে, কিন্তু এক কেন্দ্ৰীয় চৰকাৰৰ
সকলো ক্ষমতা কেন্দ্ৰৰ হাতত নিয়স্ত থকা হেতুকে আমি যিকোনো দুখৰ কাৰণে কেৱল কেন্দ্ৰীয় চৰকাৰকহে দায়বদ্ধ কৰিব পাৰোঁ বা জবাবদিহি কৰিব পাৰোঁ। এই স্থানীয় প্ৰশাসনিক যিটো গোট থাকে এই প্ৰশাসনিক গোটক কোনো এটা অসুবিধাৰ কাৰণে আমি কেতিয়াও দোষাৰোপ কৰিব নোৱাৰোঁ বা জবাবদিহি কৰিব নোৱাৰোঁ। এইটো এটা দ্বিতীয়টো গুণ। তৃতীয়টো গুণৰ ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়াহ'লে এক কেন্দ্ৰীয় চৰকাৰ চলোৱাটো খুব কম খৰচী। যিহেতু এক কেন্দ্ৰীয় চৰকাৰত খুব কম সংখ্যক মানুহ জড়িত হৈ থাকে গতিকে তেওঁলোকৰ ভাট্টা বা দৰমহাক লৈ কিছু বেমেজালিৰ সৃষ্টি হোৱা আমি দেখা নাপাওঁ। গতিকে এইখন চৰকাৰ খুব কম খৰচী চৰকাৰ আৰু খৰচ কম হোৱা হেতুকে চৰকাৰ বা প্ৰশাসনিক যন্ত্ৰটোত ব্যয়বহুল কম হোৱা হেতুকে এই অতিৰিক্ত বা ৰৈ যোৱা ধন ৰাখি আমি ৰাজ্যৰ উন্নয়নমূলক প্ৰকল্পৰ কাৰণে খৰচ কৰিব পাৰোঁ। গতিকে আমি ক'ব পাৰোঁ মুঠ মাথ কৰি এক কেন্দ্ৰীয় চৰকাৰ প্ৰশাসন যন্ত্ৰটো কম খৰচী আৰু প্ৰশাসন যন্ত্ৰত ৰাহি হোৱা ধনেৰে আমি ৰাজ্যৰ উন্নয়নমূলক কিছু আঁচনি পৰিকল্পনা বা প্ৰকল্পৰ যুগুত কৰিব পাৰোঁ। ইয়াৰ পিছৰটো গুণৰ ফালে আহিছোঁ। জৰুৰীকালীন অৱস্থাত এক কেন্দ্ৰীয় চৰকাৰ খুব ফলপ্ৰসূ। কিহৰ কাৰণত? জৰুৰীকালীন অৱস্থাত যিকোনো দ্ৰুত আৰু নিৰ্ণায়ক ভূমিকা বা সিদ্ধান্ত লোৱাৰ কাৰণে এক কেন্দ্ৰীয় চৰকাৰ যথেষ্ট জনপ্ৰিয়। এক কেন্দ্ৰীয় চৰকাৰ যিহেতু কেন্দ্ৰীয় চৰকাৰৰ হাততেই নিয়স্ত থাকে, শাসনৰ সকলো ক্ষমতাৰ অধিকাৰী যিহেতু কেন্দ্ৰীয় চৰকাৰ হয়, ৰাজ্যসমূহত বা ৰাষ্ট্ৰসমূহত দেখা দিয়া যিকোনো জৰুৰী অৱস্থাৰ কাৰণে সেই নিৰ্দিষ্ট সমস্যাটোৰ দ্ৰুত আৰু নিৰ্ণায়ক সমাধানৰ কাৰণে কেৱল এক কেন্দ্ৰীয় চৰকাৰহে ফলপ্ৰসূ। ই আন এটা গুণ। ইয়াৰ পিছত আমি আহিছোঁ এক কেন্দ্ৰীয় চৰকাৰৰ আন এটা গুণ। এই চৰকাৰত নমনীয় সংবিধানে পৰিৱৰ্তিত পৰিস্থিতিৰ লগত খাপ খুৱাবলৈ সহজ সংশোধনীৰ অনুমতি দিয়া। যদি আমি এক কেন্দ্ৰীয় চৰকাৰক বাদ কৰি বেলেগ ধৰণৰ চৰকাৰৰ কথা পাতোঁ তেতিয়াহ'লে সংবিধান সংশোধনীৰ নীতি নিয়মবোৰ যথেষ্টখিনি জটিল আৰু সেই জটিল সংবিধানৰ সংশোধনীত আমি পৰিৱৰ্তিত পৰিৱেশ পৰিস্থিতিৰ লগত কেতিয়াও খাপ খুৱাই চলিব নোৱাৰোঁ। এই ক্ষেত্ৰত কেৱল এক কেন্দ্ৰীয় চৰকাৰহে আমাৰ কাৰণে ভাল। দ্বিতীয়তে, এক কেন্দ্ৰীয় চৰকাৰ যদি কেৱল কেন্দ্ৰীয় চৰকাৰৰ আধিপত্যৰ ক্ষেত্ৰত চাওঁ তেতিয়াহ'লে আঞ্চলিক চৰকাৰৰ সৈতে সংঘাতৰ সম্ভাৱনা কমাই কেৱল চৰকাৰক আৰু অধিক শক্তিশালী কৰাৰ ক্ষেত্ৰত এক কেন্দ্ৰীয় চৰকাৰে যথেষ্ট ভূমিকা লয়। যিহেতু আঞ্চলিক গোটসমূহক বা স্থানীয় প্ৰশাসনিক গোটসমূহ তেওঁলোক কেৱল শাসনৰ নামমাত্ৰ প্ৰশাসকহে, গতিকে কেন্দ্ৰীয় চৰকাৰৰ হাতত যিহেতু গোটেই শাসন প্ৰণালীটো শাসন পদ্ধতিটো তেওঁলোকৰ হাতত থাকে, শাসনৰ বাকজৰীডাল কেৱল কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকে, গতিকে এই ক্ষেত্ৰত আমি চৰকাৰী বিষয় ব্যাপক লৈ হোৱা সংঘাত বা চৰকাৰী সংঘাতৰ সম্ভাৱনা কমাই কেন্দ্ৰীয় চৰকাৰকে আমি আৰু অধিক শক্তিশালী কৰি তুলিব পাৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পিছত আহিছোঁ আমি এক কেন্দ্ৰীয় চৰকাৰৰ দুখসমূহ আলোচনা কৰিবলৈ। প্ৰথমটো বা ডাঙৰ দুখটো হ'ল আকাৰত যিহেতু অতিকৈ ডাঙৰ এক কেন্দ্ৰীয় চৰকাৰ, আৰু যদি আমি কোনো এখন ৰাজ্যৰ কল্পনা কৰোঁ, যদি ৰাজ্যখন আকাৰত ডাঙৰ তেতিয়াহ'লে তেনেকুৱা ধৰণৰ চৰকাৰৰ ব্যৱস্থাৰ কাৰণে এক কেন্দ্ৰীয় চৰকাৰৰ ৰূপটো একেবাৰেই উপযোগী নহয়। কথাটো ক'ব গ'লে ধৰা হওক কোনো এখন ৰাজ্য যথেষ্টখিনি ডাঙৰ আকাৰত, সেই আকাৰত ডাঙৰ ক'লে বৰ ৰাজ্যখনৰ কাৰণে এক কেন্দ্ৰীয় চৰকাৰ কেতিয়াও সুফলদায়ক নহয়। আমি এইটো ক্ষেত্ৰতে ক'ব পাৰোঁ এখন ডাঙৰ চৰকাৰী ব্যৱস্থাৰ কাৰণে যদি ৰাজ্যখন যথেষ্টখিনি ডাঙৰ বা তাৰ কলেবৰ যথেষ্টখিনি ডাঙৰ, তাৰ বিভিন্ন কোণ বিভিন্ন শিতানত যথেষ্টখিনি অসুবিধা থাকিব পাৰে। সেই আঞ্চলিক সমস্যাসমূহ কেৱল আঞ্চলিক গোটসমূহে বা সংগতিসমূহেহে ৰূপায়ণ কৰিব পাৰে। কিন্তু যিহেতু কেন্দ্ৰীয় চৰকাৰ কেৱল ক্ষমতাৰ সকলো ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ হাতত নিয়স্ত থাকে, গতিকে এই ক্ষেত্ৰত আকাৰত ডাঙৰ ৰাজ্যসমূহৰ কাৰণে এক কেন্দ্ৰীয় চৰকাৰ কেতিয়াও উপযোগী নহয়। দ্বিতীয়টো দোষৰ ফালে আহিছোঁ। এই চৰকাৰত সীমিত জনসাধাৰণৰ অংশগ্ৰহণৰ ফলত জনসাধাৰণৰ মাজত কেতিয়াও ৰাজনৈতিক সচেতনতা বা সক্ৰিয়তাৰ সৃষ্টি নহয়। এক কেন্দ্ৰীয় চৰকাৰ যিহেতু মুষ্টিমেয় কেইজনমানৰ চৰকাৰ, এই চৰকাৰত সাধাৰণ জনগণে ডিৰেক্টলি বা প্ৰত্যক্ষভাৱে অংশগ্ৰহণৰ সুযোগ বা সুবিধা নাপায়। সেই হেতুকে জনসাধাৰণ ৰাজনৈতিক ক্ষেত্ৰত দুখোজ পিছ পৰি থাকে, অৰ্থাৎ ৰাজনৈতিক সচেতনতা বা সক্ৰিয়তা অভাৱ এক কেন্দ্ৰীয় চৰকাৰত আমি দেখিবলৈ পাওঁ। ইয়াৰ পিছত আহিছোঁ এক কেন্দ্ৰীয় চৰকাৰত এখন মাত্ৰ চৰকাৰ থকাৰ বাবে কি হয়,
কেন্দ্রীয় সরকারের উপর অতিরিক্ত বোঝা পড়িব পারে। সো কেন্দ্রীয় সরকারের উপর পড়া অতিরিক্ত বোঝা, আনফালে আঞ্চলিক যে সমস্যাসমূহ, এই সমস্যাসমূহ প্রায় ক্ষেত্রত অবহেলা করা হয় বা আওকাণ করা হয়, আনকি যে স্বাধীনতার অভাব, এই স্বাধীনতার অভাবের কারণে যদিও বা প্রশাসনিক গোট নামত একটা গোট, অসাংবিধানিক গোট এটা সৃষ্টি করা হয়েছে, তথাপিও স্বাধীনতার অভাবের কোনো কার্য সম্পাদন করব নয়, ফল ক্ষেত্রত আমি ফলপ্রসূভাবে কোনো একটা সিদ্ধান্ত, সমস্যার সিদ্ধান্তটো রূপায়ণ করার ক্ষেত্রে আঞ্চলিক গোটসমূহে কোনো ধরনের বিষয় ব্যবস্থা হাতত লব নয়, ফলত তাত থকা যে সমস্যা কেবল সমস্যা হিসাবতে থাকি যায়, আর পরবর্তী পর্যায়ত এই নির্দিষ্ট সমস্যাটক লৈ আন কেতবোর ডাঙর ডাঙর ধরনের সমস্যার সৃষ্টি হব পারে। গতি এখন মাত্র সরকার থকা বাবে কেন্দ্রীয় সরকারের উপর অতিরিক্ত বোঝা পড়ে, আনকি আঞ্চলিক গোটসমূহেও ভাল দিকত কার্য সম্পাদন করিব নয়, ইউ আন এক কেন্দ্রীয় সরকারের দুঃখ। ইয়ার পিছত আহিছো এক কেন্দ্রীয় সরকার অধিক আমলাতান্ত্রিক, যেহেতু সরকারি শাসন ব্যবস্থাত মুষ্টিমেয় কেজনমান মানুষের ন্যস্ত থাকে, আনকি বাকি মানুষকলে কেবল আমলার উপর নির্ভর করে শাসন প্রণালী বা পদ্ধতিটি রূপায়ণ করিব বিচাৰে। গতি এক কেন্দ্রীয় সরকার মূলত আমলাতান্ত্রিক সরকার হওয়াটো দেখা যায়। ইয়ার পিছরটো দুঃখ হিসাবত আমি উনুকিয়াব পাৰো, এক কেন্দ্রীয় সরকার কিছু কিছু ক্ষেত্রে স্বৈরাচারী প্রকৃতির হয়ে পড়ার আশঙ্কা থাকে, কিয়নো ইয়াত কেবল কেন্দ্রীয় সরকার প্রাধান্যহে দেখা পোৱা যায়, আঞ্চলিক সরকারের মাজত ক্ষমতা কেতিয়াও বিতরণ করা নহয়, অর্থাৎ কেন্দ্রীয় সরকার যি ইচ্ছা তাকেই করব পারে, পরবর্তী পর্যায়ত আঞ্চলিক দলসমূহে শাসন প্রণালীর ক্ষেত্রে শাসন পদ্ধতির ক্ষেত্রে বিতদ হওয়া দেখা যায়, আর পরবর্তী পর্যায়ত আমি প্রত্যেকক্ষণ অঙ্গরাজ্যক বা কিছু কিছু অঙ্গরাজ্যক মাহিয়ার দৃষ্টিরে চাও দৃষ্টিকোণত পড়ে, অর্থাৎ কেন্দ্রীয় সরকার স্বৈরাচারী প্রকৃতি বা আঞ্চলিক গোটসমূহক একাশরিয়া করা মনোভাব বা অঙ্গরাজ্যসমূহক আওকাণ করে শাসন প্রণালী শাসন পদ্ধতিটি চলাই নিয়ার মনোভাবটা আমি এক কেন্দ্রীয় সরকারত দেখিবলৈ পাব পারো। মরমৰ ছাত্র ছাত্রী সকল, তোমালোকে নিশ্চয়কে গম পালা, মরমৰ ছাত্র ছাত্রী সকল, ইমান পরে মই তোমালোকৰ লগত এক কেন্দ্রীয় সরকারের ধরন কেনে ধরনের বা এক কেন্দ্রীয় সরকার কাক বোলে, এই সরকারের গুণসমূহ কেনে ধরনের বা দুঃখসমূহ কেনে ধরনের এই বিষয়ত বিশদভাবে কথা পাতিলো। আহাসন এতিয়া আমি আগবাহু যুক্তরাষ্ট্রীয় সরকারনো কাক বোলে। যুক্তরাষ্ট্রীয় সরকারত কেন্দ্রীয় সরকারের লগতে কি থাকে, প্রদেশসমূহর একো একোখন রেজিক প্রশাসন গোট থাকে, তাকে প্রশাসনিক প্রাদেশিক সরকার থাকে, অর্থাৎ যুক্তরাষ্ট্রীয় সরকারত কেন্দ্রত এখন সরকার থাকিব যাক কোয়া হল কেন্দ্রীয় সরকার, আর প্রত্যেকক্ষণ বা দেশের প্রায়ভাগ অঙ্গরাইজরে নিজা নিজা একোখন প্রাদেশিক সরকার থাকে। আর যদিই আমি যুক্তরাষ্ট্রীয় সরকারের কথা পাতো, তেতিয়াই প্রথমটো উদাহরণ আহিব আমেরিকা যুক্তরাষ্ট্রীয়। সো আমেরিকা যুক্তরাষ্ট্রীয় হল যুক্তরাষ্ট্রীয় সরকার থকা এখন দেশের উৎকৃষ্ট উদাহরণ। তারপর আসলতে আমেরিকা যুক্তরাষ্ট্রত পুরন প্রথমবারের বাবে প্রথমখন যুক্তরাষ্ট্রীয় সরকার জন্ম হয়েছিল, আর সেই হেতুকে আমেরিকা যুক্তরাষ্ট্রক যুক্তরাষ্ট্রের গৃহভূমি বলে, হোমল্যান্ড অফ ফেডারেশন বলে গণ্য করা হয়। এই কথাটা মনত রাখবলগিয়া, যেতিয়া আমার যুক্তরাষ্ট্রের কথা আহিব তেতিয়া আমেরিকা যুক্তরাষ্ট্রের কথা পোন প্রথমে আহিব, আর এই ক্ষেত্রত আমেরিকা যুক্তরাষ্ট্রত যেহেতু যুক্তরাষ্ট্রীয় সরকার প্রথমখন যুক্তরাষ্ট্রীয় সরকার গঠন হয়েছিল, গতি আমেরিকা যুক্তরাষ্ট্র কি বলে কোয়া হব, হোমল্যান্ড অফ ফেডারেশন, যুক্তরাষ্ট্রের গৃহভূমি। এতিয়া আহিছো যুক্তরাষ্ট্রীয় সরকারের বৈশিষ্ট্যসমূহ কি কি হব পারে। প্রথমটো বৈশিষ্ট্য হল ক্ষমতার বিকেন্দ্রীকরণ, দ্বিতীয়টো বৈশিষ্ট্য হল ক্ষমতার পৃথকীকরণ, তিনি নম্বরটো বৈশিষ্ট্য হল লিখিত আর দৃঢ় সংবিধান, চারি নম্বরটো বৈশিষ্ট্য হল দুই প্রকারের সরকার, পাঁচ নম্বরটো বৈশিষ্ট্য হল দ্বৈত নাগরিকত্ব, আর ছয় নম্বরটো বৈশিষ্ট্য হল স্বাধীন ন্যায়পালিকা। আহাসন আমি এটা এটাকে ফহিয়াই চাও। প্রথমটো বৈশিষ্ট্য হল ক্ষমতার বিকেন্দ্রীকরণ। সো এই ক্ষেত্রে আমি কব পাৰো কেন্দ্রীয় সরকার আর অঙ্গরাজ্যবিলাকর সরকারের মাজত ক্ষমতার ভাগ বিতরণ করে থাকে, থাকে অর্থাৎ যুক্তরাষ্ট্রীয় সরকারত কেন্দ্রীয় সরকার বা অঙ্গরাজ্যবিলাকত থকা যে প্রাদেশিক সরকার, তেওঁলোকৰ মাজত ক্ষমতার খুব ধুনিয়া ভাগ বিতরণ করে থকা থাকে, আর সেই হেতুকে আমি কব পাৰো ক্ষমতার বিকেন্দ্রীকরণের ফল যুক্তরাষ্ট্রীয় সরকার, কেন্দ্র সরকার আর রাজ্য সরকারের মাজত যথেষ্ট প্রভেদ থাকে।
অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে কিছু কিছু ক্ষেত্ৰত নিজৰ কাৰ্যপন্থা ৰূপায়ণ কৰিব পাৰে, আনহাতে ঠিক তেনেধৰণে ৰাজ্যিক চৰকাৰবিলাকেও নিজৰ নিজৰ কাৰ্যপন্থা ৰূপায়ণৰ ক্ষেত্ৰত যথেষ্ট স্বাধীন স্বতন্ত্ৰ আকে বা পৃথক। গতিকে ক্ষমতাৰ বিকেন্দ্ৰীকৰণৰ ক্ষেত্ৰত যুক্তৰাষ্ট্ৰীয় চৰকাৰত আমি এটা মূল বৈশিষ্ট্য পাব পাৰোঁ, ইয়াত কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতাৰ ভাগ বটোৱাৰা কৰি থোৱা থাকে। দ্বিতীয়টো বৈশিষ্ট্যলৈ আহিছোঁ, ক্ষমতাৰ পৃথকীকৰণ। যিহেতু তোমালোকে ইতিমধ্যে পাই আহিছা চৰকাৰৰ মূল তিনিটা অংগ, কাৰ্যপালিকা, ন্যায়পালিকা আৰু বিধানমণ্ডল, সেই কাৰ্যপালিকা, ন্যায়পালিকা আৰু বিধানমণ্ডলৰ ক্ষেত্ৰত প্ৰত্যেকটো গোট যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাত পৃথক বা স্বতন্ত্ৰ বা স্বাধীন, ঠিক আছে? গতিকে যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাত ক্ষমতাৰ পৃথকীকৰণ কৰি থোৱা থাকে, অৰ্থাৎ বিধানমণ্ডলৰ কাম কাজত ন্যায়পালিকাই হস্তক্ষেপ কৰিব নোৱাৰে বা কাৰ্যপালিকাৰ কাম কাজত ন্যায়পালিকা বা বিধানমণ্ডলে হস্তক্ষেপ কৰিব নোৱাৰে। প্ৰত্যেকটো অংগই খুব ধুনীয়াকৈ কাম নিজৰ ভাগে সম্পাদন কৰিব পাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তৃতীয়টো বৈশিষ্ট্যৰ ফালে আহিছোঁ। এই বৈশিষ্ট্যটো হৈছে যুক্তৰাষ্ট্ৰীয় চৰকাৰত প্ৰধানত লিখিত আৰু দৃঢ় সংবিধান থাকে। লিখিত সংবিধান মানে যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ সংবিধানখন লিখিত প্ৰকৃতিৰ, ৰিটেন ডকুমেণ্ট এটা আমি পাব পাৰোঁ। আৰু এই সংবিধানখনত কি হয়, খুব অনমনীয় অথবা দৃঢ়, অৰ্থাৎ যিকোনো পৰিৱেশিক পৰিস্থিতিত আমি সংবিধানখনক সহজতে সংশোধন কৰিব নোৱাৰোঁ। অৰ্থাৎ যুক্তৰাষ্ট্ৰীয় সংবিধানৰ সংশোধন পদ্ধতি খুব এটা জটিল প্ৰক্ৰিয়া আৰু ই খুব দৃঢ় আৰু অনমনীয় সংবিধান। ইয়াৰ পিছৰটো বৈশিষ্ট্যলৈ আহিছোঁ, দুই প্ৰকাৰৰ চৰকাৰ থাকে। যুক্তৰাষ্ট্ৰীয় চৰকাৰত আমি কেন্দ্ৰীয় চৰকাৰ পাব পাৰোঁ আৰু প্ৰত্যেকখন অংগৰাজ্যতেই একো একোখন আমি ৰাজ্য চৰকাৰ পাব পাৰোঁ। অৰ্থাৎ দুয়োবিধ চৰকাৰৰ কিছুমান নিজা নিজা সংবিধান থাকে। যুক্তৰাষ্ট্ৰীয় চৰকাৰত কেন্দ্ৰীয় চৰকাৰ পৃথক, কেন্দ্ৰৰ কাৰণে বেলেগ এখন আইন থাকে, ঠিক তেনেকৈ ৰাজ্য চৰকাৰ পৃথক আৰু ৰাজ্যৰ কাৰণে নিজৰ নিজৰ কিছুমান নীতি নিয়ম লিপিবদ্ধ হৈ থকা সংবিধান থাকে। গতিকে দুই ধৰণৰ চৰকাৰ আমি পাব পাৰোঁ, ই যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ মূল এটা বৈশিষ্ট্য। ইয়াৰ পিছৰটো বৈশিষ্ট্যৰ ফালে আহিছোঁ, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যুক্তৰাষ্ট্ৰীয় চৰকাৰত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছে। আৰু যুক্তৰাষ্ট্ৰীয় চৰকাৰত মানুহৰ দ্বৈত নাগৰিকত্ব থাকে। ধৰা এজন মানুহে কোনো এখন ৰাষ্ট্ৰৰ নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে, আনফালে সেই নিৰ্দিষ্ট মানুহজনে বাস কৰা সেই অংগৰাজ্যখনৰো নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে। গতিকে যুক্তৰাষ্ট্ৰীয় চৰকাৰত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা থাকে, এটা তেওঁ কেন্দ্ৰৰ নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে, আনফালে আন এটা তেওঁ যিকোনো প্ৰদেশৰ বা নিজ নিজ প্ৰদেশৰ নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে। ইয়াৰ ঠিক পিছৰটো বৈশিষ্ট্যৰ ফালে আহিছোঁ, এই পিছৰ বৈশিষ্ট্যটোত আমি দেখিবলৈ পাম স্বাধীন ন্যায়পালিকা। যুক্তৰাষ্ট্ৰীয় চৰকাৰে এটা মুক্ত আৰু স্বতন্ত্ৰ ন্যায়পালিকা আছে, যিয়ে সংবিধানৰ কাৰ্যকৰ্তা আৰু অভিভাৱক হিচাপে কাম কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, চৰকাৰৰ মূল তিনিটা অংগ কাৰ্যপালিকা, ন্যায়পালিকা আৰু বিধানমণ্ডল। এই আজিৰ এই অংশটোতে আমি কথা পাতিছিলোঁ এককেন্দ্ৰীয় চৰকাৰ, আৰু এককেন্দ্ৰীয় চৰকাৰৰ ক্ষেত্ৰত ন্যায়পালিকা যথেষ্টখিনি সক্ৰিয় নহয়, নিষ্ক্ৰিয়। কিন্তু যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ ক্ষেত্ৰত যদি চাওঁ, তেতিয়াহ'লে ন্যায়পালিকা সদায় স্বাধীন, ই কাৰ্যপালিকা আৰু বিধানমণ্ডলৰ ওপৰত কেতিয়াও জবাবদিহি নহয় বা দায়বদ্ধ নহয়। ন্যায়পালিকাই কাৰ্যপালিকা বা বিধানমণ্ডলে কৰি যোৱা যিকোনো ধৰণৰ কাম পুনৰীক্ষণ কৰিব পাৰে, তদাৰক কৰিব পাৰে, নাইবা বিধিবদ্ধও কৰিব পাৰে। অ'কে, স্বাধীন ন্যায়পালিকা হ'ল যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ আন এটা বিষয় ব্যৱস্থা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যুক্তৰাষ্ট্ৰীয় চৰকাৰ আমি বৈশিষ্ট্যসমূহ পঢ়িলোঁ, এতিয়া আহাচোন আমি চাওঁ যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ গুণসমূহ কেনেধৰণৰ। গুণৰ ক্ষেত্ৰত যদি চাওঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰে দুয়োটাকে অৰ্জন কৰে। কেনেধৰণে? ই আঞ্চলিক পৰ্যায়ত আঞ্চলিক স্বায়ত্তশাসনৰ ব্যৱস্থা ৰাখে, আনহাতে প্ৰত্যেকটো অঞ্চল বা প্ৰত্যেকখন ৰাজ্যই জাতীয় একতা ৰক্ষাৰ ক্ষেত্ৰত বা তেওঁলোকে এখন শক্তিশালী ৰাষ্ট্ৰৰ অংশীদাৰিত্ব হিচাপত জাহিৰ কৰিব পাৰে। অৰ্থাৎ আমি যদি যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ ফালে চাওঁ, তেতিয়াহ'লে অঞ্চলসমূহ বা ৰাজ্যসমূহে নিজৰ শাসন পদ্ধতিটো বৰ্তাই ৰাখিব পাৰে, আনফালে এখন শক্তিশালী কেন্দ্ৰীয় চৰকাৰৰ অংশীদাৰিত্ব হিচাপত তেওঁলোকে কেতিয়াবা গৌৰৱো কৰিব পাৰে। গতিকে যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ গুণ হিচাপত আমি
আঞ্চলিক স্বায়ত্তশাসন বা জাতীয় একতাক প্ৰতিনিধিত্ব কৰাব পাৰোঁ। দ্বিতীয়টো আমি গুণৰ ফালে আহিছোঁ, বিভিন্ন জাতি ধৰ্ম বা ভাষাগোষ্ঠীক লৈ বসবাস কৰা এখন বিশাল ৰাষ্ট্ৰৰ বাবে যুক্তৰাষ্ট্ৰীয় চৰকাৰ সদায় ফলপ্ৰসূ। যুক্তৰাষ্ট্ৰীয় চৰকাৰত প্ৰতিটো জাতি, প্ৰতিটো ধৰ্ম, প্ৰতিটো ভাষিক সম্প্ৰদায়ক যথেষ্টখিনি গুৰুত্ব দিয়া হয় বা তেওঁলোকে যথেষ্টখিনি অৰিহণা শাসন প্ৰণালীটোত, শাসন পদ্ধতিটোত দিব পাৰে। এই ক্ষেত্ৰত প্ৰত্যেকটো ধৰ্ম বা জাতি বা ভাষিক গোষ্ঠীৰ উৎকৰ্ষ সাধনৰ কাৰণে কেৱল যুক্তৰাষ্ট্ৰীয় প্ৰকৃতিৰ চৰকাৰহে দৰকাৰী। ইয়াৰ পিছৰটোলৈ আহিছোঁ, এই ব্যৱস্থাই কেন্দ্ৰীয় চৰকাৰৰ পৰা কামৰ বোজা হ্ৰাস কৰে। অৰ্থাৎ প্ৰাদেশিক চৰকাৰে যিহেতু আঞ্চলিক বিষয়সমূহ চায়, আনহাতে কেন্দ্ৰীয় চৰকাৰে কিছুমান ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ গুৰুত্বপূৰ্ণ বিষয়ত মনোনিৱেশ কৰে। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ, এই ব্যৱস্থাই কেন্দ্ৰীয় চৰকাৰৰ পৰা যথেষ্টখিনি কামৰ বোজা হ্ৰাস কৰে। আৰু এটা লাৰ্জ আমি যদি গোটেই সামগ্ৰিকভাৱে চাওঁ, তেতিয়াহ'লে এখন শক্তিশালী কেন্দ্ৰীয় চৰকাৰ হিচাপত কেন্দ্ৰৰ লগতে আন্তঃৰাষ্ট্ৰীয় বিষয়সমূহক মনোনিৱেশ কৰি পেলাই আনফালে আঞ্চলিক ৰাজ্যসমূহত থকা প্ৰাদেশিক চৰকাৰে নিজৰ নিজৰ বিষয় ব্যৱস্থাবিলাকৰ দ্ৰুত আৰু তৎকালীন সুবিধা বৰ্তাই ৰাখি কেন্দ্ৰীয় চৰকাৰক এটা নতুন মাত্ৰা প্ৰদান কৰিব পাৰে। ইয়াৰ পিছৰটো বৈশিষ্ট্যফালে আহিছোঁ, যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাত ক্ষমতাৰ বিকেন্দ্ৰীকৰণৰ ব্যৱস্থা থকাত কি হয়, অন্তৰ্বিপ্লৱ কম থাকে, সংখ্যাটো কম হয় বা কেন্দ্ৰীয় চৰকাৰ স্বেচ্ছাচাৰী হোৱাৰ প্ৰৱণতাও নাথাকে। ইয়াত প্ৰত্যেকখন ৰাজ্যৰ নিজৰ নিজৰ ক্ষমতা বৰ্তাই ৰাখিব পাৰে, নিজৰ নিজৰ মতাদৰ্শ ব্যক্ত কৰিব পাৰে আৰু এই ক্ষেত্ৰত অন্তৰ্বিপ্লৱ অৰ্থাৎ যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাত ক্ষমতাৰ বিকেন্দ্ৰীকৰণ ব্যৱস্থা থকাৰ কাৰণে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত থকা অন্তৰ্বিপ্লৱ কেতিয়াও প্ৰাধান্য নাপায়। ইয়াৰ পিছৰটো ফালে আহিছোঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰ অধিক গণতান্ত্ৰিক। যিহেতু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ মাজত ক্ষমতাৰ বিকেন্দ্ৰীকৰণে জনসাধাৰণক অংশগ্ৰহণ কৰাত সহায় কৰে, অৰ্থাৎ যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাত এটা বুজন সংখ্যক মানুহ নিহিত হৈ থাকে, জড়িত হৈ থাকে, গতিকে তেওঁলোকে চৰকাৰী শাসন যন্ত্ৰটোত বা ৰাজনৈতিকভাৱে সজাগতা বা সক্ৰিয়তা লাভ কৰিব পাৰে। গতিকে এই চৰকাৰ যথেষ্টখিনি দৰকাৰী। প্ৰথমটো দুখ হিচাপত আমি ক'ব পাৰোঁ, কেন্দ্ৰীয় চৰকাৰ আৰু প্ৰাদেশিক চৰকাৰৰ মাজত সংঘাতৰ সম্ভাৱনা থাকে। যুক্তৰাষ্ট্ৰীয় চৰকাৰত কেন্দ্ৰীয় চৰকাৰ যিহেতু সম্পূৰ্ণ স্বাধীন, পৃথক আৰু স্বতন্ত্ৰ, এই ক্ষেত্ৰত ৰাজ্যসমূহৰ লগত কোনোবা এটা বিষয়ত মত নিমিলাৰ ফলত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত সংঘাত দেখিবলৈ পোৱা যায়। দ্বিতীয়টো কথা হ'ল, কেন্দ্ৰীয় চৰকাৰ আৰু প্ৰাদেশিক চৰকাৰৰ মাজত ক্ষমতাৰ ভাৰসাম্য ৰক্ষাটো কঠিন। গতিকে যুক্তৰাষ্ট্ৰীয় চৰকাৰ যিহেতু কেন্দ্ৰীয় চৰকাৰৰ কাৰণে বেলেগ বেলেগ বিধি বিধানৰ ব্যৱস্থা থাকে, সংবিধান তেওঁলোকৰ কাৰণে পৃথক, আনফালে প্ৰত্যেকখন অংগৰাজ্যৰ কাৰণে তেওঁলোকৰ নিজৰ নিজৰ কিছু সংবিধান থাকে বা কাৰ্যপন্থা ৰূপায়ণ কৰিবৰ কাৰণে তেওঁলোকৰ হাতত বেলেগ বেলেগ কাম কাজ থাকে, এই ক্ষেত্ৰত যিটো ভাৰসাম্যতা, যিটো সন্তুলন, যিটো বেলেঞ্চ, এই বেলেঞ্চ ৰক্ষাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্যিক চৰকাৰ কোনোবাটো পৰ্যায়ত বিচলিত হোৱাও দেখা যায়। ই আন এটা যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ দোষ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পিছৰটো দোষৰ ফালে আহিছোঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰত যিহেতু কঠিন আৰু অনমনীয় সংবিধানৰ ব্যৱস্থা থাকে, এই কঠিন বা অনমনীয় সংবিধান থকা হেতুকে আমি যদি পৰিৱৰ্তিত পৰিৱেশত খাপ খুৱাই চলিবৰ কাৰণে সংবিধানখনক সংশোধন কৰিব বিচাৰোঁ, তেতিয়াহ'লে যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ ক্ষেত্ৰত পৰিৱৰ্তিত পৰিৱেশৰ লগত খাপ খুৱাই চলিবৰ কাৰণে সংবিধান সংশোধনী প্ৰক্ৰিয়াটো যথেষ্ট জটিল বা ব্যয়বহুল। গতিকে এই ক্ষেত্ৰত আমি যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ দোষ হিচাপত সংবিধানৰ অনমনীয়তা বা কঠিনতাক উল্লেখ কৰিব পাৰোঁ। ইয়াৰ পিছৰটো দোষৰ ফালে আহিছোঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰত ক্ষমতাৰ বাবে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত মত বিৰোধ হোৱাৰ সম্ভাৱনা থাকে। যিহেতু তোমালোকে নিশ্চয়কৈ গম পাই আহিছা, ৰাজনৈতিক বিধি ব্যৱস্থা এটাত প্ৰত্যেকজন ৰাজনৈতিক নেতা বা প্ৰত্যেকখন চৰকাৰ তেওঁলোকৰ কেৱল স্বাৰ্থ বা তেওঁলোকৰ ৰাজনৈতিক মতাদৰ্শ নিহিত হৈ থাকে ক্ষমতাৰ অভিলিপ্সাক লৈ। গতিকে এই ক্ষেত্ৰত যুক্তৰাষ্ট্ৰীয় চৰকাৰ যিহেতু ক্ষমতাৰ বাবে দুই ধৰণৰ চৰকাৰ থাকে, কেন্দ্ৰীয় চৰকাৰ আৰু প্ৰাদেশিক পৰ্যায়ত ৰাজ্যিক চৰকাৰ, গতিকে এই ক্ষেত্ৰত তেওঁলোকৰ কেতিয়াবা ক্ষমতাৰ ক্ষেত্ৰত অৰিয়া অৰি বা মত বিৰোধ হোৱাৰ সম্ভাৱনা প্ৰকট। ইয়াৰ পিছৰটো দোষৰ ফালে আহিছোঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰত আঞ্চলিকতাবাদ সৃষ্টি হোৱাৰ সম্ভাৱনা থাকে, আঞ্চলিকতাবাদে যুক্তৰাষ্ট্ৰক দুৰ্বল কৰে।
যুক্তরাষ্ট্রীয় সরকার যেহেতু কেন্দ্রীয় সরকারের যথেষ্টখিনি পরিভর থাকা দেখা যায় আর কেন্দ্রীয় সরকারে ম্যাক্সিমাম ক্ষেত্র আঞ্চলিক পর্যায়ত বা প্রাদেশিক সরকার সমূহক মাহিয়া দৃষ্টিকোণের ফলের পর চাও দেখা যায়। গতি এই ক্ষেত্রে যদি কোনোবাখন অঙ্গরাজ্য বা প্রাদেশিক সরকারে কেন্দ্রীয় সরকারের উপর খুরতে খুর মিলাই চলিব পৰা নাই এই ক্ষেত্রে ফালরি কাটি আহি আঞ্চলিকতাবাদর জন্ম দিব পাৰে। গতি ই একটা প্রধান দুঃখ। ইয়ার পিছর দুখলে আহিছো, যুক্তরাষ্ট্রীয় সরকার অধিক অর্থ ব্যয় হয়। তো বিভিন্ন ধরনের সরকার থাকার ফলত রাজহুয়া ধন অধিক খরচ হয়, যেহেতু কেন্দ্রীয় সরকার আনফালে আনহাতে আনফালে থাকে রাজ্যিক সরকার বা প্রাদেশিক সরকার। এই ক্ষেত্রে যথেষ্ট সংখ্যক মানুষক নিয়োজিত করব লাগে সেই শাসন যন্ত্র বা প্রণালীট। গতি যথেষ্ট সংখ্যক মানুষ জড়িত হয়ে থাকার ফলত যুক্তরাষ্ট্রীয় ধরনের সরকারত আমি অধিক ব্যয় হওয়া দেখা পাওয়া যায়। জাপান এখন হল এক কেন্দ্রীয় সরকারি ব্যবস্থা থকা বা এক কেন্দ্রীয় পদ্ধতির সরকার থকা এখন রাষ্ট্রের ভাল উদাহরণ। দ্বিতীয়ত প্রশ্নলে আহিছো, ক্ষমতার বিকেন্দ্রীকরণ হল যুক্তরাষ্ট্রীয় সরকারের অন্যতম প্রধান বৈশিষ্ট্য। যুক্তরাষ্ট্রীয় সরকার বাৰু ক্ষমতার বিকেন্দ্রীকরণ করে থা আসলে নে, অর্থাৎ ক্ষমতার বিকেন্দ্রীকরণ মানে কোনটো কথা বুঝায়? কেন্দ্র আর রাইজর মাজত ক্ষমতা সমূহ ভাগ বটোয়ারা করে থা থাকে। তোমালকে কব পারিবানে যুক্তরাষ্ট্রীয় সরকার ক্ষমতাক ভাগ বটোয়ারা করে থা আসিল নে বাৰু? নিশ্চয়কে আছিল। শুদ্ধোত্তরটা হব হয়, ইয়াত আমাক লিখিব দিছে হয় বা নহয়, হয়। যুক্তরাষ্ট্রীয় সরকারত ক্ষমতাক বিকেন্দ্রীকরণ করে থা আসলে, অর্থাৎ কেন্দ্রীভূত করে থা নাই, ইয়াক ভাগ ভাগ করে থা আসলে। মরমর ছাত্রছাত্রী সকল, আশা করছো আজি এই পাঠটির দ্বারা তোমালে সমাজ বিজ্ঞানের দ্বিতীয়টি পাঠ সরকারের প্রকার বা শ্রেণীবিভাগ এই পাঠের একটা সম্যক বা থূলমূল ধারণা পাবলে সক্ষম হয়েছা। পরবর্তী পর্যায়ত আন কেতবোৰ অংশ তোমালে আকৌ আমি লৈ আহিম। আজিলৈ ইমানতে এৰিছো, আকৌ লগ পোৱাৰ প্রতিশ্রুতিৰে ধন্যবাদ।